পিয়াইনো চাই থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছো আৰু লগতে দিবলৈ ওলাইছো এটা গুৰুত্বপূৰ্ণ বাতৰি। শিৱসাগৰৰ শিমলুগুৰি আৰক্ষী আৰু টাস্ক ফৰ্চৰ সহযোগত 12টাকৈ শিশু শ্ৰমিক উদ্ধাৰ কৰা হৈছে, যিহেতুকে শিশু আৰু মহিলা তথা মানৱ সৰবৰাহৰ এক গুৰুতৰ অপৰাধ। শিৱসাগৰৰ শিমলুগুৰিৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সূৰ্য কুমাৰ বৰাৰ নেতৃত্বত শিমলুগুৰিৰ বিভিন্ন প্ৰান্তৰ শিশু শ্ৰমিক উদ্ধাৰৰ বাবে এতিয়া আৰক্ষী অভিযান চলাইছে আৰু য'ত সহযোগ কৰিছে টাস্ক ফৰ্চ কৰ্মীসকলে। শিমলুগুৰি নগৰকে ধৰি বালিঘাটৰ বিভিন্ন প্ৰান্তৰ একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানে চৰকাৰী নীতি নিৰ্দেশনা তথা শিশু সুৰক্ষা আইন উলংঘা কৰি অহাৰ অভিযোগ উত্থাপন কৰিছে। শিৱসাগৰৰ জিলাৰ টাস্ক ফৰ্চ কমিটিয়ে শিমলুগুৰি আৰক্ষীৰ যৌথ প্ৰচেষ্টাত শিশু শ্ৰমিক উদ্ধাৰৰ অভিযান চলাইছে। শিশু কল্যাণ সমিতিৰ অধ্যক্ষা মনালিছা শৰ্মা, নাজিৰা শ্ৰম বিষয়া কাৰ্যালয়ৰ শ্ৰম পৰিদৰ্শক আৰ্শদ আহমেদ, শিমলুগুৰি থানাৰ শিশু কল্যাণ আৰক্ষী বিষয়া নৱজ্যোতি বৰদলৈ, জিলা শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ সমাজ সেৱক দ্বিতীয় দীপক ত্ৰয়ে, প্ৰাৰ্থনা দুৱৰা, নাজিৰা শ্ৰম বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী বিপুল গগৈ সহযোগত শিমলুগুৰি অঞ্চলৰ পিংকু মহল বইলাৰ ফাৰ্মৰ পৰা দুজন, শিমলুগুৰি ৰাজস্থান হোটেলৰ পৰা তিনিজন, বালিঘাট পাৰিজাত হোটেলৰ পৰা ছজন, বালিঘাট কাৰ ৱাশ্বিং চেণ্টাৰৰ পৰা এজন, সৰ্বমুঠ 12জনকৈ শিশু শ্ৰমিক উদ্ধাৰ কৰা হৈছে। লগতে শিশু শ্ৰমিক নিয়োগ কৰা মালিক পক্ষৰ ওপৰতো বিভাগটোৱে শিমলুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। অন্যহাতে এতিয়া স্বাস্থ্য পৰীক্ষা কৰি তেওঁলোকক শিৱসাগৰত অৱস্থিত আহানা শিশু গৃহত ৰখাৰ ব্যৱস্থা কৰা হৈছে। যিহেতুকে এতিয়া আমি জনাই গৈ আছো যে পিংকু ব্ৰইলাৰ ফাৰ্মৰ পৰা দুজন শিশুক উদ্ধাৰ কৰা হৈছে, শিমলুগুৰি ৰাজস্থান হোটেলৰ পৰা তিনিজন শিশুক, বালিঘাট পাৰিজাত হোটেলৰ পৰা ছজন, বালিঘাট কাৰ ৱাশ্বিং চেণ্টাৰৰ পৰা এজন, সৰ্বমুঠ কিন্তু 12জন শিশু শ্ৰমিকক এতিয়া উদ্ধাৰ কৰা হৈছে। লগতে শিশু শ্ৰমিক নিয়োগ কৰা মালিক পক্ষৰ ওপৰতো এতিয়া বিভাগটোৱে শিমলুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। আনহাতে এতিয়া স্বাস্থ্য পৰীক্ষা কৰি তেওঁলোকক শিৱসাগৰ অৱস্থিত আহানা শিশু গৃহত ৰখাৰ ব্যৱস্থা কৰিছে। যিহেতুকে এতিয়া শিৱসাগৰ শিমলুগুৰি আৰক্ষী আৰু টাস্ক ফৰ্চৰ সহযোগত 12টাকৈ শিশু শ্ৰমিক উদ্ধাৰ কৰা হৈছে আৰু শিশু মহিলা তথা মানৱ সৰবৰাহৰ এক গুৰুতৰ অপৰাধ। এই অপৰাধৰ লগত জড়িত থকা এতিয়া প্ৰতিটো এংগুলৰ প্ৰতি আৰক্ষী প্ৰশাসন সশ্ৰম হৈ পৰা পৰিলক্ষিত হৈছে। শিৱসাগৰৰ শিমলুগুৰি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সূৰ্য কুমাৰ বৰাৰ নেতৃত্বত শিমলুগুৰিৰ বিভিন্ন প্ৰান্তত শিশু শ্ৰমিক উদ্ধাৰ কৰাৰ বাবে এতিয়া অভিযান অব্যাহত আছে, য'ত সহযোগ কৰিছে যে টাস্ক ফৰ্চ কৰ্মীসকলে আৰু লগতে শিমলুগুৰিৰ নগৰকে ধৰি বালিঘাটৰ বিভিন্ন প্ৰান্তত একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানে চৰকাৰী নীতি নিৰ্দেশনা তথা শিশু সুৰক্ষা আইন উলংঘা কৰি অহাৰো অভিযোগ এতিয়া উত্থাপন হৈছে। যিহেতুকে শিৱসাগৰ জিলাৰ টাস্ক ফৰ্চ কমিটিয়ে শিমলুগুৰি আৰক্ষীৰ যৌথ প্ৰচেষ্টাত শিশু শ্ৰমিক উদ্ধাৰ অভিযান এতিয়া চলাই গৈ আছে আৰু জিলা শিশু সুৰক্ষা বিষয়া ডক্টৰ বিকাশ ৰঞ্জন কোঁৱৰ, শিশু কল্যাণ কমিটিৰ অধ্যক্ষ মনালিছা শৰ্মা, নাজিৰাৰ শ্ৰম বিষয়া কাৰ্যালয়ৰ শ্ৰম পৰিদৰ্শক আছাদ আহমেদ, শিমলুগুৰি থানাৰ শিশু কল্যাণ আৰক্ষী বিষয়া নৱজ্যোতি বৰদলৈ, জিলা শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ সমাজ সেৱক দীপক টাৱে, প্ৰাৰ্থনা দুৱৰা, নাজিৰাৰ শ্ৰম বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী বিপুল গগৈ সহযোগত এতিয়া শিমলুগুৰিৰ পৰা উদ্ধাৰ কৰা হৈছে 12টাকৈ শিশু শ্ৰমিক। এনেকুৱা আমাৰ কিছুমান ইনফৰ্মেশ্যন আছিলে নাজিৰা মহকুমাৰ বিভিন্ন অঞ্চলত বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানৰ এনেকুৱা কিছুমান শিশু শ্ৰমিক ৰখা হৈছিলে বুলি, আৰু তাৰ লগতে আসাম গভৰ্ণমেণ্টে বচন বচা আন্দোলনৰ লগত লগ লাগি এই জুন মাহটোৰ একশ্যন ডেকেণ্ড মান্থ এখন চাইল্ড লেবাৰ হিচাপে কৰিছে, চেলিব্ৰেট কৰিব দিছে বা ৰেস্কিউ কৰিব দিছে, আমি তাৰ অংশস্বৰূপে চাৰ্জে কৰা হৈছে। যিটো অংশ বুলি নহয়, আমাৰ তেনেকুৱা ৰেগুলাৰলি চলি থাকে প্ৰায় কিছুমান। আৰু এটা কথা আপোনালোকক এটাকে জনাব বিচাৰোঁ যে যোৱা 12 জুনৰ পৰা আমাৰ সমগ্ৰ অসমতে চাইল্ড প্ৰটেকশ্যনৰ সম্পৰ্কে জনসাধাৰণৰ মাজত সজাগতা আনিবৰ অৰ্থে যিবিলাক ইছ্যু আছে, চাইল্ড মেৰিজ, চাইল্ড ট্ৰেফিকিং, চাইল্ড লেবাৰ, চাইল্ড এবিউজ, সেইবিলাকৰ সম্পৰ্কে সজাগতা আনিবলৈ এটা প্ৰজেক্ট লৈছে সুৰক্ষিত শৈশৱ সোণালী অসম হিচাপে। আমি তাৰ মাজতে এইখিনি কামো কৰিছোঁ আৰু তাৰ লগতে আৰু বহুতখিনি আমাৰ এনেকুৱা কৰিবলগীয়া কাৰ্যাৱলী আছে। গতিকে আপোনালোকৰ মিডিয়াৰ মাধ্যমে আমি সমগ্ৰ শিৱসাগৰ জিলাবাসীক অনুৰোধ জনাব বিচাৰিছোঁ যে শিশুৰ জড়িত এনেকুৱা যদি কিছুমান সমস্যা আপোনালোকে দেখা পায়,
নতুবা এনেকুৱা চাইল্ড লেবাৰ বা অন্যান্য কিছুমান যদি আপোনালোকৰ পৰিলক্ষিত হয় তেতিয়াহ'লে আপোনালোকে শ্ৰম বিভাগৰ কাৰ্যালয়, জিলা প্ৰশাসন, পুলিচ প্ৰশাসন নতুবা আমাৰ ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন ইউনিট চাইল্ড ৱেলফেয়াৰ কমিটিৰ লগত যোগাযোগ কৰিব পাৰে। আৰু আজি এই অভিযানটোত আপোনালোকৰ সহায় সহযোগৰ কাৰণে ধন্যবাদ জনাইছোঁ।